ৰাখিব কোনে এনে দানৱৰ দুৰ্জয় শক্তি জ্বলিব জ্বলিব বিখন বেগেৰে দানৱৰ প্ৰলয় অগ্নি ভস্মীভূত হ'ব দেৱপুৰী ভস্ম হ'ব দেইপুৰী নিজেই পুৰন্দৰ অতদিন হাসি রক্ষা কামনা মনর দেবতার রক্তেরে করিম পুরাণ মহাকাল তারেই নিমিত্রে বহুবচুয়া জননী দ্বিতীয় রণচণ্ডী মুক্তি ধরি ওকে বারে বারে করছেন কিবাদ মাতৃ লোয়াই মুক্ত জননীর আখির নির্মাণ মাতৃ মাতৃ জ্বলিছে জ্বলিছে আগ্নিও কিরিয়াছি দৈত্য শক্তি না নাই কারো পরিত্রাণ আছে জুয়া পুচ্ছ মাতৃ তুমি জুয়া পার্থি নকরিবা অনুপ্রিয় কারণ ত্রিলোক বিজয়ী বীর মহা ভক্তি মাতৃ হে মূল চিরপুচ্ছ অর্থ গোখানি তুমি নকরিব অনুপহন্দে দেবকুল দেবকুল ধ্বংস করি দেখুয়াম জগত কত ভক্তি ধরে হে দিদি নন্দনে জয় হিরণয় কবিরাজ জয় জয় হিরণয় কবিরাজ জয় মহামহাবীর গণার জয় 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 উনামতি রণভেদী রণবৈদ্য আজিব লাগিছে মুকে মুকে আহ্বানিছে জয়ধ্বনি কৰি দিয়া দিয়া মাতৃ দিয়া দেখুৱাই ভূত আছে সেই দেৱতাৰ অভেদ্য দুৱাৰ দেবতার অভেদ্য মাতৃ দেবতার অভেদ্য দুৱাৰ অভেদ্য দুয়ার মাতৃ অভেদ্য দুৱাৰ ভেদ করা দেব মাতা গর্বিতা অতিথি হব আজি নিশ্চয় নির্মূল হাত হব দেখি এই দৃশ্য বিলোপন করা করা হবে জয়ধ্বনি মেদিনী কপাই জয় হিরণয় কবিরাজ জয় হিরণয় কবিরাজ জয় মহামহাবীর গণার মহাকাল তলিল অতব তীক্ষ্ণ তরুয়ার বোলা বোলা মহাকাল যাও আমি ধুমুহার গতিতে চন্দাকিত করো এই দেবতার অমরাবতীপুর আরে যুদ্ধ যাত্রা করি চলে হিরণয় কবির হিরণয় কবির রে পরবরে বহুমতি
দেৱমেধ মহাযজ্ঞ কৰি আয়োজন প্ৰতিহিংসাৰ জীয়াজুই অন্তৰত ৰাখি দানৱক উত্তেজিত কৰি সতিনী স্বৰ্গৰাজ্য আজি মই কৰিম সাৰহাৰ দয়া নাই ক্ষমা নাই আজি তিতিৰ অন্তৰ আছে মাত্ৰ অতিশয় অপত্য পুত্ৰ স্নেহ অতিশয় অপত্য স্নেহত তেতিয়া আজি আপোন পাহৰা আজি অতিশয় অপত্য স্নেহত তেতিয়া আজি আপোন পাহৰা জননী কিয় আহিলা পুনৰ তুমি এই ঠাই আচৰিত কিয় হলা পুত্ৰ আচৰিত নহে মাতৃ কোনো কথাতে মাতৃ আছোৱা সুদূৰৰ ফালে কিনোতৰে দেৱতাৰ অভেদ্য পাশিৰ কৰি সুনাকিত প্ৰৱেশিছে দানৱৰে পৰাক্ৰমী হেনাই মাতৃ চাই থাকা তুমি হও নীলকৰ পৰা কিনোদৰে তোমাৰ পুত্ৰ হিৰণ্যাক্ষবীৰে ভেদ কৰি গগন মণ্ডল দানৱৰ বিজয়ী ধ্বজা উৰুৱাই অকল সিমানে নহে মাতৃ লোৱা তুমি প্ৰতিহিংসাৰ জ্বলন্ত প্ৰতি মাতৃ মুহূৰ্ততে সতীৰ সোণৰ সংসাৰ ভস্মীভূত কৰি সতিনীক পথৰ ভিক্ষাৰী তেতিয়াহে পূৰ্ণ হ'ব জননী তিতিৰ মনৰ কামনা প্ৰতিহিংসা প্ৰতিহিংসাৰ দাবানোৰ জ্বলিব ভিখন পুণ্য হ'ব স্বৰ্গপুৰী পুণ্য হ'ব পাৰিছা নন্দন কাননী তাৰ পাছত দেৱাংগিনী হসিক বলেৰে কৰি লমে অৰ্ধাংগিনী মোৰ আর বসে মানে যত স্বর্গরে অবিশ্বরিক রম্ভা মেনকা ত্রিলোত্তমা উর্পকি সকলো বিলাকে হব মোরে বিলাস কামিনী মহাকাল
লগ্ন সাপিসে উসল জননীর আলখিহে জয়ন্ত প্রদীপে লোকে সরকার উড়িব তুরন্তে Didina dina di terita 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 Didina dina di terita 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 Hinka Terita terita Proti Hinka Didina dina di terita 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 Didina dina di terita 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 Didina dina hey hey দেবগণ দেবগণ দেবরাজ আশ্চর্য অতিকে আশ্চর্য লক্ষ লক্ষ দেবহেনা নিয়ে বাধা দিব নোৱাৰিলে হেই দুদন্ত দৈত্যক দেৱৰ অলংঘ প্ৰাচীৰ কৰি অতিক্ৰম আক্ৰমিছে অমৰাৱতীপুৰ দানৱ সৈন্য হৈ অস্থিৰ নহব দৈত্যেশ্বৰ অস্থিৰ নহব এতিয়াও জীবিত পৱন বিশ্বকৰ্মা আদিকে ধৰি সমস্ত দেৱতা মণ্ডলী যোৱা বৰুণ শিক্ষে শিলাবৃষ্টি কৰি নিষ্পাপ কৰাকেই দানৱৰ পচন্দ শক্তি দেবগণ অস্ত হস্ত লয় দেব পুরন্দর ভগতি হেই ভয়াতুর দেবতা মন্ডলী রমণীর আসলতে মুখ লুকুয়ায় কোত আসবে দেব পুরন্দর অবধান দম্ভেকে দান আর তয় এখোজোয়াগ নাবারবি কিবা হেতু নষ্ট কৰি দেৱতাৰ অভেদ্য প্ৰাচীৰ সুৰ সুৰৰ দৰে অমৰাৱতীপুৰ তই কৰিছ আক্ৰমণ কি ভিক্ষা লাগে তোক ভিক্ষা অভিক্ষা দেবতার দানবর মহাকাল যুবরাজ দেবতার শরণ দানবর ভিক্ষা আছে মোর তোর শরণ এটি ভিক্ষা কম অযাচিতে করিবি প্রদান মূর্খ প্রাণ ভিক্ষার বাহিরে তই যিহকেই বিচার তাকেই দিন বলি এই দেবেন্দ্রই দিলে প্রতিশ্রুতি এই পরস্তি অলঙ্কার নীলজ্জ দেবতা দেবতার শরণ এই দানবে কাহানি নিবিচারে প্রাণ আসে যদি ভক্তি বাহুত রণ ভিক্ষা দে রণ অতিষ্ঠ তোর হলে অবশ্যই দিব লাগিব তোর হেই রেবাঙ্গিনী শশী অবধান দম্ভিক দানব অনুবারের বাক্য তৈ করি উচ্চারণ নামাতে বিনিছে তৈ নিজর মরণ দেবগণ কি সায়াসা দুর্বলীর দরে বিশ্বর কন্তকেই দুরন্ত দৈত্যক পথ করিত তালিকে দূর কর অখান্ত বিশ্বর আক্রমণ করা লাগিল লাগিল রণয়ে
কি নামে খ্যাত এই দেবতা? বিশ্বকর্মা। দেবতার শিল্পী বিশ্বকর্মা। বিশ্বকর্মা বিশ্বকর্মা। পুরন্দর দানবল প্রশান্ত বিক্রমতে কিনুদরে ৩৩ কোটি দেবতা মণ্ডলী সে পলায়ন। সেই পুরন্দর এই ক্ষুদ্র ভকতিরে তুই জগত দেবতা দেবতা বলি নিজর যা করিস প্রচার। এই আসে যদি শক্তি বাহুত যুদ্ধ দে যুদ্ধ দে। না লাগে মুখর বসন দেবদ্রোহী বিশ্বদ্রোহী তীরনন্দন। এই পুরন্দর জানো কি জানো তুই? জানো মই ভাল কি জানো তুই? কিনু ধরে পুত্র লাভ করিছিল দ্বিতীয়। এই বেশ্যা হল হল বেশ্যা। এই পুরন্দর বেশ্যার প্রবৃত্তি ধরে কামিনী মুহিনী চাদুর প্রভাবত অখিছিল কাশ্যপর নির্জন আৰু তাৰ এই ফলস্বৰূপে বিশ্বৰ ধূমকেতুৰ ৰূপে জন্ম ললে হিৰণ্যকশিপু আৰু তই হিৰণ্যাক্ষই। সন্মুখতে মাতৃৰ উপযোগী নাগাবি নাগাবি তোৰ মাতি। আহে যদি তোক ৰক্ষা কৰিবলৈ তিৰকৰ ব্ৰহ্মা বিষ্ণু মহেশ্বৰ তথাপিতো ৰক্ষা নাপাবিয়েই হিৰণ্যাক্ষৰ হাতৰ পৰা। যুদ্ধ দে এই মতে যুদ্ধ ভইলা ওরে আরে দেবদান বরা। দিদি হেই দিদি হেই দিদি হেই দিদি হেই দিদি হেই দিদি দাও দিদি দাও দিদি দাও দিদি দাও দিদি দাও। যুদ্ধ হইলা দেবদান যুদ্ধ ভরে বসুমতীয়ে ওরে আরে কম্পে ধরা ধর যুদ্ধ ভরে বসুমতী কম্পে ধরা
আলখিবা এই পতিল কাহিল মই ইন্দর ইন্দত্ত এই বল মুচ্চ তার পাশ পাতালতি করিমে প্রবেশ স্বর্গ মুচ্চ পাতাল হতে লগাম কলকি তাতু যদি নাপর প্রতিদ্বন্দ্বী বল সমুদ্র পূর্ণিমালা প্রলয় কচ্চন ভেদ করে নিচি বাহু বলে তলত ভাই করিম প্রবেশ জননী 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 মহাকাল যুদ্ধর অভিযান নারক নরযক্ষরেক্ষ গন্ধর্ব কিন্নর সকলোৱে এই হিরণাক্ষর ভয়ত আতৰি পলায় তথাপিও নাপালো যোগ্য প্ৰতিদ্বন্দ্বীবোৰ এই অতি সত্য কথা যুবরাজ এইবার দেবতাই নারায়ণর সাভিষেকক নারায়ণর ভাই প্রতিশ্রুতি গোপনে গোপনে করি হমর দানব করিব আক্রমণ অকুধু তাকেই রাখি মহাকাল ব্যর্থ মুরেই তুচ্ছই হকতি গীত গাই গাই কোনোবা এইফালে আহিব লাগিছে হ'ব পাৰে সৎমবেশী দেৱতা নহয় মহাকাল নহয় এইটো সৎমবেশী দেৱতা এইটো দেৱঋষি নাৰদ ত্ৰিজগতৰ বাতৰি দিব পাৰে নিজ ইচ্ছামতে সেয়েহে তেওঁৰ পৰাই লভিম ক'ত আছে সেই পলৰীয়া দেৱগণ আৰু ক'ত আছে মোৰ শত্ৰু দেৱনাৰায়ণ মহাভাগ্য আছে মোর হিরণাক্ষবীর তোমাকেই বিচারি বিচারি ত্রিভুবন হাবা ধরি খাই পড়ে সময় নারায় তোমাকেই বিচারি তেন্তে কোয়াদে বলি কোত আছে হে পলরিয়া দেবতা মন্ডল কোত আছে হে বীরু দেবনারায়ণ শুনা তেন্তে দৈত্যবীৰ কওঁ সংক্ষেপতে সকলোটি ভাঙি পাতিব নারায়ণ কম্পমানাজি তোমাৰ নাম দেৱ শক্তিহীন আজি পথৰ ভিক্ষাৰী
তোমাৰ ভয়ত সকলো দেৱতাই চোৱা সকলো দেৱতাই ছদ্মবেশ ধৰি বনে বনে কৰিছে ভ্ৰমণ কিন্তু বৰ্তমান চিন্তা কৰি ক'ত সেই পলৰীয়া দেৱগুণ আৰু ভীৰু নাৰায়ণৰ কথা কালক্ষয় নালাগে তুমি সমূলি কৰিব কিন্তু স্বচক্ষে দেখিলো মই এক বীৰেন্দ্ৰ কেশৰী যুদ্ধ লাগে বুলি অবিৰাম কৰিছে গৰ্জন ক'ত হে হিৰণ্যাক্ষ বুলি ত্ৰিভুৱন কৰিছে চলান সকলোৱে এই হিৰণ্যাক্ষ বীৰৰ ভয়ত দূৰতে হয় বিদুৰ এনেস্থলত কোন সেই অধম্বীৰ যাৰ সন্মুখত আহি কৈছে যুদ্ধ লাগে বুলি দৈত্যবীৰ হিৰণ্যাক্ষ যদিও বা আহিছে সি প্ৰকৃততে মৃত্যুকেই বিচাৰি তথাপিতো কিন্তু বল বীৰ্য দেখি তোমাৰে সমকক্ষ জানিবৰ হয় অনুমানে কিন্তু তুমি ভবা মতে দেৱতা নৰ গন্ধৰ্ব কিন্নৰ একোৱেই নহয় নাজানো কিদৰে জন্ম লভি বৰূপে এনেহেন দুৰ্জয় শক্তি কৰিছে ধাৰণ সামান্য পৰাশৰ লগত তুলনা কৰি অপমান কৰিলাম মোৰ এই দুৰ্জয় শক্তিক সামান্য বৰাহীটো নহয় কদাপি নাগ নৰ যক্ষ ৰক্ষ সকলোকে পৰাস্ত কৰি পাতালত কৰিছে সি প্ৰৱেশ আৰু তোমাৰে বোলে সেই পৰমা সুন্দৰী তোমাৰ এই পৰমা সুন্দৰী ধৰিত্ৰীক পত্নী ৰূপে পাব বিচাৰে তোমাৰ এই জীৱন সুন্দৰী ধৰিত্ৰীক পাব খোজে এই হিৰণ্যাক্ষৰ অন্তকালত ক'ত আছে সেই দুষ্ট পৰা মোৰ যাবৰ সাধ্য নাই দেখিলেই তাৰ সেই ভয়ংকৰ ৰূপ চুলিৰ আগে যে উৰি যায় ঋষি মুনি একোকেই নামানে অতিকে দূৰত দৈত্যবীৰ হিৰণ্যাক্ষ এই যে দেখিছা তুমি দুৰ্গম পথ এই দুৰ্গম পথেৰে তুমি হোৱা অগ্ৰসৰ সমুদ্ৰৰ তীৰতেই লগ পাবা তোমাৰ সেই দুৰ্জন বীৰক আৰু বধ কৰি সেই দুৰ্জন বীৰক বিশ্বজয়ী হোৱা শীঘ্ৰে তুমি নকৰি পলমে
কমল লোচন প্ৰভু মোৰ ভক্ত প্ৰাণধন দিব্য যজ্ঞ বৰা স্বৰূপে ততালিকে আবিৰ্ভাৱ হৈ মনোবাঞ্ছা পূৰ্ণ কৰা ভক্তবৃন্দৰ উদ্ধাৰ কৰা ধৰিত্ৰী এই সহজ কৃপালু গুণ প্ৰকাশী ধৰিয়া চাহৰি ভকত বৎস নাম ধেনু যে নমতে মচক পালয় তুমি ঘেগি মতে ভকত কপাল ৰাম তুমি ঘেগি মতে ভকত কপাল ৰাম কৃষ্ণ ও হরি বরাস রূপে হরি ভৈলা রূপে হরি ভৈলা অবতার রে মনোবাঞ্ছা পূর্ণ করি ভক্ত দর রে গহীন ধীর অতি রূপ ভয় রাম হরি রাম হরি বুলা নীর কর রে ভকতর অধীন আমি এই ওঙ্কার দুষ্টক দমন আর হন্তজনক পালন করিবার পাবে যুগে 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 মই হইছু অবতার কিন্তু পশুরূপী অত্যাচারী পৃথিবীর নন্দন কিবা হেতু ধরিত্রকে তৈ দিছ ইমান কষ্ট তুই চিন্তা নকৰিবা বসুমতী পশুৰূপী হিৰণ্যক্ষা
নাথ কৰি দন্ত বক্ৰে মই তোমাক কৰিম উদ্ধাৰ কিন্তু কিবা দৰে বোধ কৰিম মই দন্ত দুৰাচাৰ জাগিৰোধ মোৰেই বাকবিক শক্তি কৰি পঢ়িও দন্ত দুৰাচাৰক মই কৰিম নিধন হিৰণ্যক্ষবিৰে মোক এই বিচাৰি আহিব লাগিছে যাওঁ মই সমুদ্ৰৰ তীৰত হিৰণ্যক্ষৰ বাবে কৰোঁগৈ অপেক্ষা শ্বাস পালন ক্ষুদ্র পরা ওকে হত্যা করি নিজের শক্তির দুরাম্বই দুয়ার জীব জগতত পৰিচয় আছে যদি তোৰ দুবাহুত শক্তি এতিয়াই দূৰ কৰো ৰণতিষ্ঠাতৰে গতিকে লৈ জগতত তই পৰিচয় সঁচাকৈ আজি বীৰ ভাগ্যত মোৰ প্ৰতিদ্বন্দ্বী মোৰ বেশ কথা যুদ্ধ দে ৰণৰ তিষ্ঠাতৰে ওর হওকে নিল এটি কথা মোর পাখু শক্তি নিধনৰ হেতু মই আজি দেৱ যুদ্ধ নকৰি Hey,
এটি কল্পরে পাবে তোমাক মই দিল মুক্তি। হে প্ৰভু কমললোচন, প্ৰভু মোৰ ভক্ত প্ৰাণধন, দিব্য যজ্ঞ বৰাস্বৰূপে ততালিকে আবিৰ্ভাৱ হৈ মনোবাঞ্ছা পূৰ্ণ কৰিলা ভক্তবৃন্দৰ, উদ্ধাৰিলা বহুমতীক। হে দয়াময়, এবে ক্ৰোধ সম্বৰণ কৰি এনে কিন্নাৰদৰ ভক্তি অঞ্জলি কৰিবা গ্ৰহণ। এই দিব্য যজ্ঞ রূপে ভইলা তুমি লীলায়ে দন্তৰ অগ্ৰে উদ্ধাৰিলা ভূমি। হেনো জানি প্রাণী হবে এরিয়ানো কাম এ নিরন্তরে নরে ডাকি বুলারা আমি যে ধারে গদালয় পাতালত করছিল প্রবী, আজ হন্তে হেই ধারে গদা আমি পাতালত কর্ম স্থাপন। ইয়ার দ্বারাই ভবিষ্যতে মহান কার্য অবহম্পদন। যাও যাও এবে আমি বৈকুণ্ঠ ধাবন। অব্যক্তই শরণ হরি কিমতে জীব তাঙ্গ ব্যাপকত কিবা বিসর্জ শুদ্ধ কর শুদ্ধ কর তথাপিও দৈত্যেশ্বৰ নাহি নুলতি পৰা নাই বুজিব একোকে। কিহৰ আঘাত তেওঁ এনেদৰে অনাশাৰে অনিদ্ৰাই তপস্যাত আপুনি পাহৰাই। হে প্ৰভু দয়াময়, ৰক্ষা কৰিবা মোৰ স্বামী দেৱতা। জয় শিৱ শম্ভদা, জয় শিৱ শম্ভদা,
জয় শিবশম্ভু দৈত্যৰাণী গয়াধুহতীৰ জয় হওক। কোন আপুনি অতিথি ব্ৰাহ্মণ? ক্ষন্তি অপেক্ষা কৰক, আনিলো মই পূজাৰ সম্ভাৰ। নালাগে নালাগে ৰাণী, অৰ্চনা বন্দনা মোক একোকেই নালাগে। এই মাথো তোমাৰ মংগলৰ বাবেহে তোমাৰ কাষত আজি মই হৈছোঁ উপস্থিত। মোৰ মংগলৰ বাবে? বুজা নাই বিপ্ৰবৰ, কোৱা মোক ভাঙি পাতি সকলো কাহিনী। শুনা তেন্তে দৈত্যপতেশ্বৰী। কওক বিপ্ৰবৰ। ব্ৰহ্মাক তপস্যা কৰি তোমাৰ স্বামীয়ে ব্ৰহ্মাক তপস্যা কৰি মোৰ স্বামীয়ে অনাহাৰে অনিদ্ৰাৰে থাকি হেৰুৱালে নিষ্প্ৰাণ নিজৰ দুখ। কি ক'লে বিপ্ৰদেৱ? হেৰুৱালে প্ৰাণ মোৰ স্বামী দেৱতাই? মিছা কথা, মিছা কথাত মই কাহানিও নাযাওঁ প্ৰত্যয়। কোন তুমি? কোনটি প্ৰবঞ্চক শত্ৰু দানৱৰ? ৰাণী, বিপ্ৰৰ মুখে তথাপিতো অসত্য বচন নহয় প্ৰচাৰ। বিপ্ৰবৰ চক্ষে দেখিলো মই কি দেখিলে? দেহৰ অস্থি চৰ্ম সকলো হেৰাল। নাই সমস্ত দেহা ঢাকি ধৰিলে উই পৰুৱাই। আৰু ইমানৰ পাছতো জীয়াই থাকিব বুলি ভাবিছা নেকি তোমাৰ স্বামী? বিপ্ৰবৰ নকোনা বাৰু তেনে কথা। স্বামীৰ অবিহনে কিবা দৰে মই কটা মিচিয়ত। স্থিৰ হোৱা ৰাণী। ভৱিষ্যত চিন্তা কৰি দানৱ বংশ ৰাখিব লাগিব তুমি তোমাৰ গৰ্ভৰ সন্তান। আৰু তোমাৰ এই মংগলৰ বাবে দেৱৰাজ ইন্দ্ৰ আজি তোমাৰ চাপিব ওচৰ। দানৱৰ চিৰশত্ৰু কি স্বৰ্গৰাজ দেৱপুৰন্দৰ। দানৱৰ শত্ৰুই দেৱতাই মংগল কাহানিও নকৰে দানৱৰ। ৰাণী, দানৱক কেতিয়াও শত্ৰু বুলি ভবা নাই সেই দেৱপুৰন্দৰে। কিন্তু কি কৰিবা ৰাণী? বাৰে দানৱগণে স্বৰ্গত জন্মাই ব্যাঘাত আৰু তুমি অতঃপৰে যাক বিপ্ৰ বুলি ভাবিছা মনত, মই তোমাৰ মংগলৰ বাবেই নিব খোজো আজি মই তোমাক স্বৰ্গভিমুখে। কি তুমি কি সত্যবতী দেৱপুৰন্দৰ? মই সত্যবতী দেৱপুৰন্দৰ। স্বামীৰ শত্ৰু মানে মোৰ শত্ৰু। নালাগে কৰিব বিকাইদৰ মংগল কামনা। আতৰা এই মুহূৰ্তত এই স্থান কৰা পৰিত্যাগ। কোনো জীবিত নাই ধৰা সকলোকে মৃত্যুদণ্ড দিলেই দেৱপুৰন্দৰে হাতৰ চিকাৰ পাই আজি মই প্ৰতিহিংসা প্ৰতিহিংসাৰ প্ৰতিশোধ পুৰাব আজি দেৱপুৰন্দৰে। বিলম্বই কিন্তু ঘটাব বিঘিনি।
ও দেবেন্দ্র, বাহব তুমি? ও ছি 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 পুৰন্দৰ, তুমি এনেদৰে মতিছন্ন হৈ পৰস্তি হৰণ কৰিছা বলে। এনে কাৰ্য তোমাৰ বাবে অতি অশুভনীয় পুৰন্দৰ। দেৱঋষি, তাৰ আগতে চাই লওক কোন এই দৈত্যপতেশ্বৰী ব্ৰহ্মাক তপস্যা কৰি দৈত্যপতি হিৰণ্যকশিপু যদি বমি মিলি গ'ল আজি ধৰাৰ বক্ষ আৰু এই পত্নী গয়া ধুৰাণী আছে গৰ্ভৱ অজনী সম্ভৱ আৰু সেইবাবে গৰ্ভপাত কৰি দৈত্যৰ বাণীৰ হৰিবংশ ধ্বংস কৰি দানৱৰ নাম পৃথিৱীৰ পৰা চিৰ মুক্তি লাভিবই দেহ পুৰাণ বাহ বাহ, চমৎকাৰ, নিশ্চয় চমৎকাৰ, চমৎকাৰে উদ্দেশ্য তোমাৰ। নিশ্চয় দেৱঋষি চমৎকাৰী উদ্দেশ্য। কিন্তু স্বৰ্গৰাজ, দেৱঋষি জানিব পাৰোনে মই এটি কথা তোমাৰ মুখৰে পৰা, যাৰে যোগ বলে দেখি যোগেশ্বৰ আজি নিজেই চিন্তিত, যাৰ তপু বলে আজি আতংকৰ কৰিছে ঘোষণা, এনেখিনি দৈত্যবীৰ হিৰণ্যকশিপু ইমান সহজতে লীন যাব পাৰে ধৰাৰ বক্ষতে। অবিলম্বে পাবা তুমি তাৰ প্ৰত্যক্ষ প্ৰমাণ। কিন্তু তুমি বৰ্তমান সন্মানেৰে মুক্ত কৰি দিয়া কয় আৰু সুন্দৰীক। আৰু তুমি জানানে বাঘৱ, তুমি যাক হৰণ কৰি আনিছা বলেৰে তেওঁৰে গৰ্ভত বিৰাজ কৰিছে, তেওঁৰে গৰ্ভত বিৰাজ কৰিছে এক সাক্ষাৎ বৈষ্ণৱৰূপী মহাপুণ্য ভাগৱত। তোমাৰ দৰে লক্ষ লক্ষ ইন্দ্ৰৰ বজ্ৰৰ প্ৰহাৰেও নোৱাৰে ৰুধিব এই বৈষ্ণৱৰূপী মহান বালকক। আপুনি মোক ক্ষমা কৰক। ক্ষমা মোক নহয়, ক্ষমা বিচৰা তুমি কয় সুন্দৰী। নকৰিবা পলম, বিলম্বই কিন্তু ঘটাব বেগিনে। ৰাণী, মোক তুমি ক্ষমা কৰিবা। নাজানি নিচিন্তে মই এনে ভুল কৰিলোঁ। আজি সন্তে মই তোমাক মুক্তি কৰিছোঁ প্ৰধান। দেৱৰ্ষি, মই যোৱা বাঘৱ, নাৰায়ণ, দেৱৰ্ষি, উদ্ধাৰ কৰিলে আপুনি মোক বিপদ কালত। নাকিমানে উৰকি স্বামী দেৱতা, আপোনাৰ অচিতা হৈ মই লভিম কৰোণা। সৰ্ব কল্যাণমস্ত। উঠা দেৱী। নাকিমানে উলটি স্বামী গুৰু তোমাৰ তপস্যাৰ পৰা তুমি নিৰ্ভয় মনে থাকিব পাৰিবা মোৰ আশ্ৰমত। নিতৌ শুনাম তোমাক মই নতুন নতুন হৰিৰ গুণানুকীৰ্তন। বাৰু দেৱী, তুমি কোৱাচোন, এই মায়াময় সংসাৰত কোন শ্ৰেষ্ঠ, ভগত নে ভগৱান? ভকতেই শ্ৰেষ্ঠ দেৱ। নাৰায়ণ, দেৱী তুমি মহাজ্ঞানৱতী। বাৰু দেৱী, এই যে মই তোমাক কলো ভকত, ভকতে কি কয় মই কওঁ শুনা দেৱী। এই ভয়ে বোলে
ভগবন্ত ভজন উত্তম ভজন ভক্তিতে পূর্ণ যিজন একোৱে বোলে কৃষ্ণক ভজি পবিত্ৰ পৰম আত্মতমানন্ত কৃষ্ণ এ সমস্ত দেৱী ভয়ে ভগৱন্তক ভজনা কৰি উত্তম পথেৰে আমাক আগবাঢ়ি যাবলৈ কৈছে তেতিয়াহে তুমি পৰমাৰ্থী তত্ত্বজ্ঞানেৰে শুদ্ধ পথ লাভ কৰিব পাৰিবা দেৱী নাৰায়ণ এতয়ে বোলে তৰুণৰ গুণে জানা ভকত জনা তিনি গুণে জানা ভকত জনা নারায়ণ নারায়ণ বাৰু দেৱী হোৱা দিনমণিও অস্ত্ৰাচলে কৰিছে গমন গতিকে বাটো বহু দূৰ গতিকে আমি ইয়াত পলম নকৰোঁ এইফালে চোৱা হৌ যে দেখিছা তুমি বটবৃক্ষ তাৰ এই ছাঁত বহি আমি তোমাক পুনশ্য হৰিগীত কৰাম শ্ৰৱণ এতিয়া বলা যাওঁ দেৱী এ হৰি নামে হৰি নামে হৰি নামে হৰি নামে কৰিয়াছে জগত হৰি নামে হৰি নামে হৰি নামে হৰি নামে কৰিয়াছে জগত হরি নামে কৰিয়াছে জগত
ওম ব্রহ্মদেবায় নমঃ ওম ব্রহ্মদেবায় নমঃ ওম ব্রহ্মদেবায় নমঃ অতি আচৰি অনাহাৰে অনিদ্ৰায় সহস্ৰ বছৰে ধ্যানত মগ্ন এই হিৰণ্যকশিপু শৰীৰৰ মাংস পেশী মেলি গ'ল মাটিৰ লগত তথাপি নাই ইয়াৰ অলপ ভোক্ষে ধন্য তুমি হিৰণ্যকশিপু তোমাৰ ওচৰত আজি সৃষ্টিকৰ্তা ব্ৰহ্মাই কৰিছো পৰাজয় স্বীকাৰ জন্মলে চকু মেলা বৎস অতদিনে তুমি যাক কৰি আছা তেওঁই মই স্বয়ং ব্ৰহ্মা কোৱা বৎস কিবা হয়তো তুমি আমাক কৰিলা আৰাধনা হে হিৰণ্যৰ প্ৰাণৰ দেৱতা এ অধমৰ হত কোটি প্ৰতিপদ কৰিব গ্ৰহণ হে প্ৰভু নকলেও বুজিব পাৰিছা তুমি হিৰণ্যৰ মনৰ কথা তথাপিতো প্ৰভু শুনিছা যেতিয়া অমৰত্ব বৰ মোক কৰক প্ৰদান অমৰত্বৰ বাহিৰে যিহকে বিচৰা দিম মই দিলো প্ৰতিশ্ৰুতি তেন্তে প্ৰভু এই বৰ্ষক মোক জল স্থল আকাশ পাতাল ক'তোৱে যাতে মোৰ মৃত্যু নহয় 33 কোটি দেৱতাৰ অষ্ট হস্ত নাগ নৰ গন্ধৰ্ব কিন্নৰ পক্ষু পক্ষী কিম্বা মানৱ আনকি নালাগে প্ৰভু পাতালৰ ভুজংগমে যাতে ভেদিব নোৱাৰে এই হিৰণ্যৰ জয় হৰি হে প্ৰভু কিহৰ ভিতৰত কিম্বা কিহৰ বাহিৰত দিন অথবা ৰাত্ৰি গভীৰ গভীৰ নিদ্ৰাটো যাতে মোৰ মৃত্যু নহয় প্ৰভু এই বৰকে হিৰণ্যই কৰিছে কামনা তথাস্তু যতিও বিচাৰিলা ব্যতিক্ৰমী বৰ কৰিলো প্ৰদান অকপতে তোমাৰ প্ৰভু যোৱা বৎস ময়ো নিষ্কৰ্মত সৌগৈ অগ্ৰসৰ অপাৰ কৰোণা প্ৰভু ব্ৰহ্মদেৱৰ এই বৰে হিৰণ্যৰ অমৰত্ব বল নাৰায়ণ আজি হিৰণ্যৰ হাতত
নহবনিষ্ঠৰ নাৰায়ণ। হৰি যিমানবোৰ বস্তু আছে সকলোবোৰ প্ৰদাগনে সৃষ্টি কৰা নহয়নে ভাইহঁত? হয় হয় দাদা। তেন্তে কোৱাচোন দাদা, হয় সেই প্ৰজাসকলক মালিনীবোৰক বাৰু কোনে সৃজন কৰিছে? গছ বন পশু পক্ষী এই সকলোকে সৃজন কৰা এজনেই গৰাকী আছে আৰু তেওঁকে আমি ঈশ্বৰ বোলো। বাৰু এতিয়া সেইবোৰ কথা বাদ দিয়া, ব'লা ভাই প্ৰহ্লাদ, আমি সকলোৱে মিলি মৃগয়ালৈ যাওঁ। বিলত চৰি থকা হাঁহবিলাক কাণেৰে এটা এটাকৈ খুচি ইমান ভাল লাগে নহয়নে বাৰু ভাইহঁত? হয় ভাই, তুমি ঠিকে কৈছা। ব'লা প্ৰহ্লাদ, আমি সকলোৱে ধনুকালৈ মৃগয়ালৈ যাওঁ। ভাইহঁত, মৃগয়া কৰা, পশু পক্ষীক বধ কৰা এইবোৰ মহাপাপ। তোমাক মোক যিজন ঈশ্বৰে সৃজন কৰিছে সেই পশু পক্ষীবিলাককো সেই একেজন ঈশ্বৰে সৃজন কৰিছে। সেইবাবে ঈশ্বৰে সৃজন কৰা শক্তি
সকলো যুৱকে আমি সমজ্ঞান কৰিব লাগে। ভাই প্ৰহ্লাদ, দাদা, তুমিনো এইবোৰ কথা ক'ত শিকিলা? এইবোৰ কথা চিন্তা কৰিলে নিজেই শিকিব পাৰিবা। সেইবাবে ঈশ্বৰক চিন্তা কৰিবলৈ চেষ্টা কৰা, তেতিয়া যেনে সকলো জ্ঞান লাভ কৰিব পাৰিবা। হৰিনাম গাবলৈ কোনেও কাকো শিকাব নালাগে। শুদ্ধ মনেৰে শুদ্ধ চিত্ৰে ঈশ্বৰক ভাবিব পাৰিলে তেওঁৰ অনন্ত মহিমা কীৰ্তন আপোনা আপুনি ওলাই আহিব। সেইকাৰণে তুমি মাজে মাজে হৰি কীৰ্তন কৰা। ভাই প্ৰহ্লাদ, দাদা, এতিয়া সেইবোৰ কথা বাদ দিয়া। ব'লা ভাইহঁত, আমি ধনুকা ৰৈ মৃগয়ালৈ যাওঁ। প্ৰহ্লাদ, তুমি আমাৰ লগত যাবানে? যদি যোৱা ব'লা, যদি নোযোৱা ইয়াতে মন মাৰি বহি থাকা। ভাইহঁত, মোক ক্ষমা কৰিবা। মই তোমালোকৰ লগত মৃগয়া কৰিবলৈ যাব নোৱাৰোঁ। মই ফুলনিৰ মাজে মাজে ঘূৰি ফুৰিম। তোমালোক যোৱা। তেন্তে ব'লা ভাইহঁত, আমি মৃগয়া কৰিবলৈ যাওঁ।
যেন মই কাহিনী বা ক'ৰবাত শুনিছিলোঁ হৰি নামে হৰি নামে হৰি নামে হৰি নামে কৰি আছে জগত कल्याणमस्तु কোন তুমি সুন্দৰ বালক আৰু এই উপবনৰ মাজত তুমি অকলে অকলে কি কৰিছা প্ৰণাম দেৱ কল্যাণ মই দৈত্যৰাজ হিৰণ্যকশিপুৰৰ পুত্ৰ ও নাৰায়ণ নাম মোৰ প্ৰহ্লাদ প্ৰহ্লাদ পিছে আপুনি বাৰু কোন আপোনাৰ মুখৰ গীতবিলাক মোৰ ইমান ভাল লাগে নাৰায়ণ মোকো বাৰু তেনে গীত গাবলৈ শিকাই দেৱনে দেৱ বাছা প্ৰহ্লাদ দেৱ গীত গাই ঘূৰি ফুৰে আমাৰ দৰে সন্ন্যাসী ফকীৰবিলাকেহে চোৱাচোন তুমি মোলৈ যাৰ পিন্ধিবলৈ বস্ত্ৰ নাই আৰু খাবলৈ যাৰ এমুঠি অন্নৰ অভাৱ তেনে লোকেহে হৰি কীৰ্তন কৰি ভাল পায় তেনেস্থলত তুমি হলা ত্ৰিভুৱন বিজয়ী দৈত্যৰাজ হিৰণ্যকশিপুৰ পুত্ৰ তোমাৰ আকৌ হৰি কীৰ্তন কৰাৰ আৱশ্যক ক'ত প্ৰহ্লাদ ৰজাৰ ল'ৰা হ'লে হৰি নাম কোৱা বেয়া বুলি আপোনাক কোনে ক'লে দেৱ নাৰায়ণ বাছা প্ৰহ্লাদ দেৱ ৰজাৰে ল'ৰা হ'লে হৰি কীৰ্তন কৰিব পাৰে একেবাৰে সঁচা কথা কিন্তু কি জানা দেৱ তোমাৰ পিতৃ হৰিৰ প্ৰধান শত্ৰু গতিকে তোমাৰ পিতৃ হৰি কীৰ্তন কৰিছে বুলি গম পালে তোমাক খং কৰিব নহয় মোৰ পিতৃয়ে ঈশ্বৰক শত্ৰু বুলি ভাবিছে কিয় নাৰায়ণ তেওঁকো জানো একেজন ঈশ্বৰে সৃজন কৰা নাই দেৱ কৰিছে প্ৰহ্লাদ তেওঁকো সেই একেজন ঈশ্বৰে সৃজন কৰিছে কিন্তু তোমাৰ পিতৃ সেই কথা মানি নলয় আনকি সেই কথা শুনিলে তেওঁ খঙত একেবাৰে উন্মাদ হৈ অঘটন ঘটাব পাৰে তাৰ বাবে আপুনি চিন্তা নকৰিব দেৱ প্ৰহ্লাদ মই মোৰ পিতৃক বুজাম প্ৰহ্লাদ তেওঁ মোৰ কথা নিশ্চয় শুনিব কাৰণ তেওঁ মোক বৰ মৰম কৰে নাৰায়ণ বাছা প্ৰহ্লাদ দেৱ তুমি চেষ্টা কৰিলে হৰি গীত আৰাধনা কৰিব নিশ্চয় পাৰিবা কিন্তু আমি এবাৰ হৰিক এই স্থানতে স্মৰণ কৰি লওঁ আহা ভাল দেৱ বহা প্ৰহ্লাদ তোমাৰ শুদ্ধ মন শুদ্ধ চিত এক কৰি দেৱনাৰায়ণৰ শ্ৰীচৰণত অৰ্পণ কৰা তেওঁ যেতিয়া তুষ্ট হ'ব অৱশ্যে তোমাক সাক্ষাৎ কৰিব প্ৰহ্লাদ এতিয়া তুমি একান্ত চিত্তে স্মৰণ কৰাচোন ওম নমো ভগৱতে বাসুদেৱায় ওম নমো ভগৱতে বাসুদেৱায় বাছা প্ৰহ্লাদ তুমি বাৰু শংখ চক্ৰ গদা পদ্মধাৰী নাৰায়ণক সাক্ষাৎ কৰিব পাৰিছানে নাই পৰা দেৱ তেন্তে তুমি পুনৰ একান্ত মনে স্মৰণ কৰা ওম নমো ভগৱতে বাসুদেৱায় ওম নমো ভগৱতে বাসুদেৱায় বাছা প্ৰহ্লাদ দেৱ হোৱা চোৱা তোমাৰ সন্মুখত
শংখ চক্ৰ গদা পদমধাৰী দেৱনাৰায়ণ চোৱা চোৱা প্ৰহ্লাদ তোমাৰ সন্মুখত শংখ চক্ৰ গদা পদমধাৰী দেৱনাৰায়ণ শ্ৰৱণ তুমি এই কথা মোক কিয় সুধিলা মই যেতিয়া মাতেৰে গৰ্ভত আছিলো নাৰায়ণ তেতিয়াই যেন আপোনাৰ এই শুৱলা গীত মাত আৰু নাৰায়ণ আৰু এই বিৰাৰ সুৰ শুনিছিলো নাৰায়ণ নাৰায়ণ বাছা প্ৰহ্লাদ মই তোমাক আগতেও কৈছো মই দেখে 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 গীত গাই ঘূৰি ফুৰা এজন সাধাৰণ সামান্য সন্যাসী হয়তো কেতিয়াবা ক'ৰবাত তুমি মোৰ গীত শুনিব পাৰা কিন্তু এতিয়া আৰু আমি ইয়াত সময় নষ্ট নকৰোঁ যে দেখিছা তুমি ৰেণিকি ৰেণিকি সৰোবৰৰ তীৰে তালৈকে যাওঁ ব'লা তাতেই তোমাক মই 2-4টামান সুন্দৰ সুন্দৰ গীত গাবলৈ শিকাই দিম ভাল দে বাৰু প্ৰহ্লাদ দে মই কিন্তু ইয়াতে আৰম্ভ কৰিম তুমি মোৰ লগত সহযোগ কৰিলে হ'ব পাৰিবানে পাৰিম দে হৰি মোৰ হৰি Ke
আমৰক ও এইটো ক'ত আছে ঐ আমৰক এই ও দাদা তো ক'ত ঘূৰি ফুৰিছ দাদা মানে কিবা মানে পেটটো মানে কুলু কুলু কৰি আছে পেটটো কুলু কুলু হৈছে তোৰ পেলু হৈছে অ দাদা মই ভাতকে নহ'লে কিবা এটা খাই আহোঁ নেকি এতিয়া নালাগে ঐ কালি মই বৰ ধুনীয়া সপোন এটা দেখিলোঁ নহয় কি সপোন দেখিলা কি সপোন ঐ দৈত্যপতি হিৰণ্যকশিপুৰে আমাৰ দুয়োকে মাতি পঠাইছে দুয়োকে একদম ধুনীয়াকৈ আহিবলৈ কৈছে দুয়ো ধুনীয়াকৈ আহিছোঁ একদম ধুনীয়াকৈ দুয়ো বহিছোঁ ঐ ৰ'বা তোমাক বহিবলৈ নাই কোৱা মুখে বহিবলৈ কৈছে তোমাক উঠি থাকিবলৈ কৈছে বহি থাকা ইমান ধুনীয়া ধুনীয়া ফল মূল মিঠাই আনি দিছে মই দেখিয়ে খাওঁ খাওঁ লাগি গৈছে নহয় লাগিছে নাখালা নেকি হে ৰ'বা কৈ আছোঁ ইমান ডাঙৰ আপেল বুজিছা ইমান ডাঙৰ আপেল মোৰ দেখি একদম জিভা একেবাৰে কিবা হৈ গৈছে কামুৰি দিলা ৰ'বা এনেকৈ ধৰিছোঁ ধৰি এনেকৈ তুলিছোঁ তুলি খাবলৈ লৈছোঁ ভাগি থাকিলে মানে আপেলটো ভগা নাই কি ভাগিলে সপোনটো ভাগি থাকিলে এই সপোনটো ভাগি থাকিলে তাৰপিছত খাওঁ খাওঁকৈ থাকিও পেটটো হৈ থাকিলে দাদা তোমাৰ সপোন ফলিয়াব বুজিছা ফলিয়াব কেনেকৈ ফলিয়াব মহাৰাজে আমাক মাতি পঠাইছে নহয় সঁচাকৈ মাতি পঠাইছে এইবাৰ মোৰ সপোন ফলিয়ালে ফলিয়াব দাদা আজিয়ে মাতি পঠাইছে আজিয়ে তেতিয়াহ'লে দেৰি কৰি লাভ নাই ব'লা তুমি লাহে লাহে মই হ'লে ঘৰলৈ যাওঁ প্রহ্লাদ পিতা তুমি বোলে শ্ৰীহৰিক বেচাৰি গৈছিলা পিতা পালানে বাৰু এই কথা তোমাক কোনে প্ৰহ্লাদ মইতো কোনোদিন শ্ৰীহৰি নাম উচ্চাৰণ কৰা পিতা শ্ৰীহৰি নাম উচ্চাৰণ কৰিলে বিপদ বিঘিনি আঁতৰি পলা এই শিক্ষা তোমাক কোনে দিলে প্ৰহ্লাদ শুনা হৰি মোৰ মহাশত্ৰু আৰু মোৰ শত্ৰু মানে তোমাৰো শত্ৰু গতিকে প্ৰহ্লাদ আজিৰ পৰা সেই পাখণ্ড হৰি নাম নলবা দুনাই পিতা জগতত কোনো কাৰো শত্ৰু নহয় জগতত কোনো কাৰো মিত্ৰ নহয় সকলোকে একেজন ঈশ্বৰে সৃজন কৰিছে প্ৰহ্লাদ সেইবাবে পিতা তুমি শ্ৰীহৰিক শত্ৰু জ্ঞান নকৰিবা তেওঁৰ মংগলময় তেওঁৰ করুণাময় প্রহ্লাদ পিতা নিজ পুত্র বলি শিশু বলি তোক মই বহুত সহ্য কৰি আছো আৰু নকৰিম পিতা শ্ৰীহৰি তোমাৰ মোৰ সকলোৰে পৰম পিতা পুত্ৰ হৈ পৰম পিতাক শত্ৰু জ্ঞান কৰাটো জানো মহাপাপ নহয় জগত পিতা শ্ৰীহৰি শত্ৰু জ্ঞান কৰি মহাপাপত লিপ্ত নহবা প্রহ্লাদ মুখ বন্ধ কর এই কয়াধ কি সয়াস লৈ যোৱা তোমাৰ গুণবান পুত্ৰক নত মিলি মহতন লৈ যোৱা নাজানো কোনে গোপনে গোপনে আহি প্ৰহ্লাদক কেনে শিক্ষা দিলেহি অক্ৰতনৈ দুই খণ্ড মৰ্ক অক্ৰতনৈ দুই খণ্ড মৰ্ক জয় হোক শুনা
আজি মই মহাসংকটত পৰিছো কোৱা পাৰিবানে কৰিব উদ্ধাৰ দৈত্যপতি প্ৰথমতে কথাটো কৈ লওকচোন তাৰ পাছতহে হয় ভয় দিম শুনা মোৰ পুত্ৰ প্ৰহ্লাদ কোনোবাই গোপনে গোপনে আহি হৰি নাম উচ্চাৰণ কৰালেহি হৰি মোৰ মহাশত্ৰু হৰি মোৰ মহাশত্ৰু গতিকে তোমালোকে প্ৰহ্লাদ ব্ৰাহ্মণময় হস্ত পাৰ্গত কৰি তুলিব লাগিব কোৱা পাৰিবা যিমান পাৰো চেষ্টা কৰিম বেশ কথা কিন্তু এটা কথা তোমালোকে ৰাখিবা মনত কি কথা মহাৰাজ প্ৰহ্লাদে যদি হৰি নাম উচ্চাৰণ কৰে তেন্তে তোমালোক দুয়োকে নশাহুলক দিয়া হ'ব সেই কথা তোমালোকে ৰাখিবা মনত হ'ব আপুনি চিন্তা নকৰিব গতিকে যোৱা এই মুহূৰ্ততে প্ৰহ্লাদক লৈ যোৱা তোমালোকৰ আশ্ৰমৰ দিশে জীবিত কেনেকৈ জীবিত আমাক ক্ষমা কৰক দৈত্যপতি আমাৰ সকলো সফল ইয়াৰ দ্বাৰা বিফল হৈছে ই সদায় হৰিনাম গাই মৃত্যুৰ মুখৰ পৰা বাচি আহিছে ইয়াক আপোনাক গতালো আমি এতিয়া ইদাহে মাগিলো প্ৰহ্লাদ পিতা সত্য কথা কওঁ এই মহাসংকটৰ পৰাতো কোনে ৰক্ষা কৰি আহিছে পিতা মইতো কোনো সংকটত পৰা নাই সংকটত পৰিছা তুমি এটাও শ্ৰীহৰিৰ ওচৰত একান্ত মনেৰে শৰণ লোৱা তেওঁ তোমাক এতিয়াও ক্ষমা কৰিব প্ৰহ্লাদ পিতা নলবিতো নাই পাখণ্ড হৰিনাম অতিকে ঘৃণা কৰো মই হৰি হৰি ঘৃণা কৰিব নাপায় মংগলময় তেওঁৰ কৰোণাময় তেওঁৰ অপাৰ কৰোণা ইমানেই যদি মহিমা হৰি তেন্তে চাওঁ বাৰু আজি তোক মোৰ হাতৰ পৰা কোনে ৰক্ষা কৰে পিতা তোমাৰ কাৰ্য তুমি কৰিছোৱা শ্ৰীহৰিয়ে মোক নিশ্চয় ৰক্ষা কৰিব এই প্ৰহ্লাদ ইমানেই যদি মহিমা হৰিৰ তেন্তে দে দেখুৱাই ক'ত আছে তোৰ সেই শ্ৰীহৰি হত্যা কৰি তোৰ সেই শ্ৰীহৰিক পূৰ্ণ কৰি মোৰ মনৰ কামনা পিতা সমস্ত জগতত ব্যাপী আছে প্ৰভু চক্ৰপাল যেনে চাওঁ তেনে দেখো হৰিময় প্ৰহ্লাদ যেনে চাওঁ তেনে দেখো হৰিময় চোৱা পিতা যেনে চাওঁ তেনে দেখো হৰিময় প্ৰহ্লাদ যেনে চাওঁ তেনে দেখো হৰিময় এই মই কিয় দেখা নাই তোৰ সেই শ্ৰীহৰি এই প্ৰহ্লাদ সত্য কথা ক'ত আছে তোৰ সেই শ্ৰীহৰি দে দেখুৱাই ক'ত আছে দেখিবা পিতা নিশ্চয় দেখিবা শুদ্ধ মনে শুদ্ধ চিত্ৰে চিন্তা কৰাচোন নাৰায়ণ দয়াময় দিব ধৰিখন মোক আৰু তোমাক নকৰিবি প্ৰহ্লাদ তাই দেখুৱাই ক'ত আছে তোৰ সেই শ্ৰীহৰি দে দেখুৱাই পিতা
মই সত্য কৰি কৈছো এই স্ফটিকৰ স্তম্ভতে শ্ৰীহৰি ৰৈ আছে মোৰ ফালৈ চাই কি কলি প্ৰহ্লাদ স্তম্ভৰ মাজত শ্ৰীহৰি ৰৈ আছে তোৰ ফালে চাই বেশ কথা সঁচাকৈ যদি হৰি স্তম্ভৰ মাজত আছে তেন্তে তেন্তে এই মুহূৰ্ততেই ধ্বংস কৰিম স্ফটিক স্তম্ভ পূৰ্ণ কৰিম মোৰ মনৰ কামনা প্ৰহ্লাদ পুনৰবাৰ শুনিছো সঁচাকৈ আছেনে শ্ৰীহৰি স্তম্ভত বেশ কথা প্রহ্লাদ সামান্য স্তম্ভ ধ্বংস কৰিবলৈ এই হিৰণ্যক কোনো অস্ত্ৰশস্ত্ৰৰ নাই প্ৰয়োজন এই হিৰণ্যৰ দুবাহুৰেই ধ্বংস কৰিম স্ফটিক স্তম্ভ পৰিচয় হিৰণ্য কক্ষিপু মিলিল প্ৰলয়তে দানৱ কুলৰ দুৰ্গমে ধ্বংস কৰি পৰিত্ৰাণ কৰি মাতি নিজে প্ৰিয় ভক্ত বৈষ্ণৱ প্ৰহ্লাদ বেশ কথা দে যুদ্ধ এই হিৰণ্যৰ হোমে দে যুদ্ধ মনত পেলাহে ব্ৰহ্মদেৱৰ বৰৰ কথা নোহেইতো দিন নোহে ৰাত্ৰি নোহেইতো গৃহৰ ভিতৰ নোহে বাহিৰ নোহেইতো জল স্থল স্বৰ্গমত্ত আকাশ পাতাল নহু মই নাগ নৰ যক্ষ ৰক্ষ দেৱতা গন্ধৰ্ব কিন্নৰ নহু মই পক্ষু পক্ষী নোহেইতো অস্ত্ৰ অস্ত্ৰ আখেৰ দুৰাচাৰ আজি মোৰেই মৰুৰ ওপৰত পেলাই এই নখেৰে তোৰ বক্ষ পিতৰি তোক কৰুণিধন যুদ্ধ হে বাজ হম
Nara